बस बेटा बहुत बढ़िया मुन्ना। Bye bye, Tata, good bye. Sir, finish to pass out koi bo. Aram thoni to koi lo bolay jok. Ahi kena sidha buhiye dilay sir. Ya pokiti noton niyam. Ho sir, thank you sir. Thank you. Sakori, sorkari sakori. Kunu ba paise forest guard, kunu ba paise police, kunu ba third gate, kunu ba fourth gate. Apna loge kunu ba sakori ta koi paise neki comment koi bo sun. Usor kunu ba paise neki. Amar sir, bhagyo ta nai. আমি কিয় সাকরি নেপালুম আজি রহস্য ফাদিল করিম হয় নাকি তহতে তো এপ্লাই নকরিলি কেনেকে সাকরি পাবি স্যার আসল কথাটো এয়াই আমার যে স্যার 18 বছর হোৱা নাই হে কারণে আমি সাকরি তাকৈত এপ্লাই করিব পৰা নাই আর স্যার তাতুত কোৱা ডাঙৰ কথাটো হল আমি 2-3 বছৰ আগতে জন্ম হোৱা হলে আজি সরকারি সাকরিয়াল হৈ গলোঁ হেতেন কাৰণ আমাৰ বয়সটো বাঢ়ি গল হেতেন গতিকে দুখটো কাৰ কিয় স্যার দুখটো দেউতা নহয় নাকি তিনি চাৰি বছৰ আগতে বিয়া পতা হলে মোৰ বয়সটো অকণমান বাঢ়ি গল হেতেন কাৰণ মই অকণমান আগতে জন্ম হলোঁ হেতেন তেতিয়াতো মোৰ 18 বছৰ হৈ গল হেতেন আৰু চাকৰি তাকৰি এপ্লাই কৰি মেলি এতিয়া থাৰ্ড গ্ৰেড পৰ্যন্ত চাকৰি পাই গলোঁ হেতেন গাইছ এনেকুৱা ধৰণৰ সমস্যা কোনে কোনে ভুগি আছে কমেণ্টত কৰিবচোন ঠিক আছে হ'ব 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 বন্ধ কৰ এইবোৰ বন্ধ কৰ হে হ'ব স্যার এবাৰ তহঁতি কিতাক মই এটা বৰ খাতৰা ডেঞ্জাৰ প্ৰশ্ন সুধিম হুদক স্যার এক গুলি দুই শিকার এই কথাটোৰ দুটামান উদাহৰণ দে এক গুলি দুই শিকার এটা গুলি মাৰিব লাগিব দুটা শিকা আমি লাভ কৰিব লাগিব ইয়েছ দুটা ভাল উদাহৰণ দে এটা ধৰি ললুম স্যার মই আপোনাৰ হৰুজনী জিয়েক মানে নমিতাক বিয়া পাতিলোঁ ওকে কাক বিয়া পাত তই কাক বিয়া পাত নহয় স্যার মই জাস্ট এটা হৰু এক্সাম্পল দিছোঁ কাৰণ আপুনি এক্সাম্পল দিবলৈ কৈছে ঠিক আছে দে ময়ো ধৰি ললোঁ যে তই মোৰ হৰুজনী জেক নমিতাক বিয়া পাতিলি এই কেছটো এক গুলি দুই শিকাৰ মিলিব কেনেকে স্যার আপুনি ভালকে মন কৰিব দে মই আপোনাৰ হৰুজনী জেক নমিতাক বিয়া পাতিলোঁ এটো প্ৰথমটো শিকাৰ আৰু দ্বিতীয়টো শিকাৰ হ'ব যিহেতু মই হৈ পৰিম আপোনাৰ হৰুটো জয় আৰু নিয়মমতে হৰুটো জয়ালেতো অকণমান মৰম বেছিয়ে থাকে হহুৰ দেউতাৰ নহয়নে নহয় বুলিও ক'ব নোৱাৰি আৰু আনফালে আপুনি হৈছে এজন শিক্ষক আপোনাৰ টকা পইচাৰ অভাৱ নাই পইচা গতিকে হৰুটো জোৱালে মৰম হিচাপে এহুপামানটো আপুনি যৌতুক হিচাপে মোলে টকা পঠাই দিব গতিকে এইটো হৈছে দুই নম্বৰটো শিকাৰ এক গুলি দুই শিকাৰ নহ'লনে চাই এতিয়া শাবাছ বেটা বহুত বঢ়িয়া মুন্না কি জীৱনত মই বহুত উদাহৰণ শুনিলোঁ কিন্তু আজিৰ দৰে অদ্ভুত উদাহৰণ মই শুনি পোৱা নাছিলোঁ যিটো মোক লৈয়ে ৰচনা হৈ গ'ল মানে ৱাহ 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 মই এতিয়া তহঁতক চাব্বাছে দিং না গৰু পিটনে দিং আচৰিত মানে এইকেইটা লগত আৰু নোৱাৰি ঐ দুই নম্বৰ উদাহৰণ দে দুই নম্বৰ উদাহৰণ দে কোনোবাই শুনক ছাৰ ধৰি লৈছোঁ মই বিয়া চিয়া পাতি ললোঁ মানুহজনীয়ে এদিন মোক বিস্কুট আনিব ক'লে টাউনৰ পৰা মই বিস্কুট নিম এতিয়া ভাবিলোঁ চিন্তিলোঁ ভাবিলোঁ এটা কথা মনলৈ আহিলে কৈ যা মই বাৰু বিস্কুট নিম কিন্তু এক গুলি দুই শিকাৰ বনাব লাগিব এটা বস্তু আনিম দুটা কামত খাটিব লাগিব মানে দুটা শিকাৰ মই লাভ কৰিব লাগিব সেই উদ্দেশ্যে হোটেললৈ গ'লোঁ আৰু চাৰি পাঁচটা চিংৰা লৈ ঘৰলৈ উভতি আহিলোঁ ঠিক কৰিছ তই এতিয়া সেই চিংৰাটো যে আনিলি মানে এটা গুলি ফুটাইছ দুটা চিকাৰ এটা লাভ কৰিবি কেনেকে কৰিছোঁ ছাৰ শুনক চিংৰাটো ওপৰত বাকলিখিনি বিস্কুট হিচাপে মানুহজনীক খুৱাই দিলোঁ আৰু ভিতৰত যিখিনি শাক থাকে সেইখিনি ভাতৰ লগত চব্জি হিচাপে খাই দিলোঁ এতিয়া শাক নিসিজালে হ'ল এক গুলি দুই চিকাৰ নহ'লনে ছাৰ মজা লাগছে যদি পাৰ চানি তইও এটা উদাহৰণ দি দে নে কি ভাল লাগিব শুনি যদি আপুনি শুনো বুলি ভাবিছে তেনেহলে পৰা যায় এটি সৰু সৰু উদাহৰণ দে মাৰি দে ভাল লাগিব মানে ছাৰ আমি ৰাতি সদায়
আঠুৱা তৰি মেলি হুং দে, আঠুৱা তৰি মেলি হুইছুং, এয়া হৈছে গুলি ফুটাছুং। আচ্ছা বুঝিলুং, আঠুৱা তৰিটো আমিও হুং, কিন্তু তাত দুই ধৰণে আমাৰ লাভ হয় কেনেকে, দুটা আমি শিকাৰ লাভ কৰিম কেনেকে? প্ৰথম কথা স্যার, আমি পুৰা শান্তিত হবলৈ পাং, কোনেও আমাক অশান্তি কৰিব নোৱাৰে, মগ বিলাকে আহি আক্ৰমণ কৰিব নোৱাৰে, গতিকে এইটো হৈছে আমাৰ ফাৰ্ষ্ট সফলতা, প্ৰথমটো শিকাৰ। ঠিক তেনেকৈ অন্য দৃষ্টিয়ে যদি আমি চাবলৈ যাওঁ, আমি মগ বিলাকক আঠুৱা তৰি বুৰ্বক নবনালোঁ নে? মগ বিলাকে আহে আমাৰ কাষলৈ আহে, কিন্তু আমাক লগ নাপায়, আঠুৱাটোৰ ভিতৰত খুন্দা খাই তললৈ পৰি যায়গে, আমাক গোন্ধ পায়, খেদি আহে, কামুৰিব নোৱাৰে। আমি তো পুৰা শান্তি লাভ কৰিলোঁ, মহ বিলাকক বুৰ্বক বনালোঁ, গতিকে এইটো হৈছে আমাৰ দ্বিতীয়টো সফলতা, দ্বিতীয়টো শিকাৰ। এক গুলিত দুই শিকাৰৰ ইও এটা উদাহৰণ হ'ব পাৰে। অ' মাই গড, অ' মাই গড, চাব গ'লে হ'ব পাৰে, নোহোৱা নহয়, ঠিকে কৈছ তই, ঠিকে কৈছ। মজা হব চাগে। এতিয়া পাগলজনে কি কৰিলে? মিছা হলে সঁচাই হয়, অপ্ৰিয় হলেও এনেকুৱাই, ওপৰেদি হেলিকপ্টাৰ চলি গৈছে, একো হোৱা নাই, গাড়ী গৈ চলিলে কিবা হব, অহ মাই গড, সেইকাৰণে তো মোৰ খবলে মন যায়, বোলো খতম, বাই বাই, টাটা, গুড বাই, ফিনিছ।